हेलो एवरीवन वेलकम टू आवर चैनल क्विजिन फ्यूजन। मैं आज आरु एटा नतुन रेसिपी लय आहिछु। आज मॉर्निंग वॉक करिबोले जाउते रास्तार काखत दरुन खाक देखिलु। खाकखिनि देखि केटामान बुटलि आनिलु। हेहे आज भाबिलु आपनालुकर सन्मुखलै दरुन खाकर रेसिपी एटाके आगबढ़ाउ। आहकसुन तेंते साउ आजिर ए दरुन खाकर रेसिपीटो मैं केनेदरे बनालु। শাকখিনি তুলি আনি ধুই মিহিকে কাটি লওয়া হৈ গৈছে। এয়া মই পিয়াজ নহৰু তেজপাত জলকীয়া আৰু আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্টটো লৈ লৈছো। কেৰাহীটো গৰম হোৱাৰ পাছত অকণমান মাষ্টাৰ্ড অইল দি দিছো। তেলখিনি গৰম হওঁতে প্ৰথমতে তেজপাত দি দিছো। तार पासत काटी थुआ पियास आरु गुटा जलकिया दुटा दी दिसु। पियास खिनि गोल्डन ब्राउन होवार पासत काटी रखा अकमान नहरु दी दिसु। এইখিনি অকণমান ফ্রাই কৰি লৈছো। এতিয়া আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্টখিনি দি দিছো। মছলাখিনি ফ্রাই হৈ থকা সময়তে হালধি আৰু সোৱাদ অনুসৰি নিমখ দি দিছো। এতিয়া এইখিনি ফ্রাই কৰা হৈ গৈছে। এতিয়া ইয়াতে কাটি ৰখা দৰুণ শাকখিনি দি দিছো। শাকখিনি কেৰাহীত দিয়ে মছলাখিনিৰ লগত এবাৰ মিক্স কৰি দিছো। মিক্স কৰি 10 মিনিটৰ কাৰণে ঢাকি দিয়া হৈছে। 10 মিনিটৰ পাছত শাকখিনি আকৌ এবাৰ স্টার কৰি লওঁ। স্টার্টিংত মই দেখুৱা নাছিলো, কিন্তু এতিয়া বিলাহীও এটা কাটি মই দি দিছো। এতিয়া আকৌ 5 মিনিটৰ কাৰণে কভাৰ কৰি দিছো। শাকত থকা পানীখিনি যেতিয়ালৈকে শুকাই নাযায় আৰু শাকখিনি যেতিয়ালৈকে গলি নাযায় এনেদৰে ভাজি থাকিব লাগিব। এয়া চাওক, শাকখিনি ইমান ধুনীয়াকৈ গলি গৈছে। এইখিনি হওঁতে 15 মিনিটমান সময় লাগিছে। শেষত আমি ধনিয়া পাত কেইটামান দি দিছোঁ।
আমাৰ দৰুণ শাকৰ ভাজিখিনি ৰেডি হৈ গৈছে। আপোনালোকেও ঘৰত কেতিয়াবা ট্ৰাই কৰি চাব আৰু খাই কেনে পালে মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং।